Dear students, আজি আমি তোমালোকৰ ৰাজনীতি বিজ্ঞানৰ ফাৰ্ষ্ট পাৰ্টৰ তোমালোক ফাৰ্ষ্ট পাৰ্টৰ চেপ্টাৰ নম্বৰ 3 বিশ্ব ৰাজনীতিত আমেৰিকাৰ আধিপত্য ইয়াৰে যিটো চেপ্টাৰটো আমি যোৱা ক্লাছত আৰম্ভ কৰিছোঁ তাৰ আগতেও ইয়াৰ পৰা কুৱেশ্যন দিয়া হৈছে তোমালোকৰ শ্বৰ্ট কুৱেশ্যনবিলাক গতিকে আমি লং কুৱেশ্যনত তোমালোকৰ পঢ়া হৈছে ইতিমধ্যে আধিপত্য কি আধিপত্য কেই প্ৰকাৰৰ উদাহৰণৰ ব্যাখ্যা কৰা এইটো ইতিমধ্যে কমপ্লিট হৈছে যিহেতু আমেৰিকাৰ আধিপত্য আৰম্ভ হৈছিলে 1991 চনৰ পৰাই ছোভিয়েট পতনৰ লগে লগে গোটেই বিশ্বতে আমেৰিকাই আধিপত্য গ্ৰহণ কৰি আহিছে আমেৰিকাই নেতৃত্ব প্ৰদান কৰি আছে গোটেই ৰাষ্ট্ৰবিলাকক আৰু গতিকে আমি তিনি প্ৰকাৰে আমেৰিকাৰ আধিপত্য দেখিবলৈ পাইছোঁ কঠোৰ আধিপত্য বা ৰাজনৈতিক আধিপত্য বা সামৰিক আধিপত্য বুলি কয় প্ৰথমটো দ্বিতীয়টো হৈছে আমাৰ গাঁথনিগত আধিপত্য বা অৰ্থনৈতিক আধিপত্য আৰু তৃতীয়টো আমি ইতিমধ্যে পাইছোঁ সাংস্কৃতিক আধিপত্য বা নৰম আধিপত্য যিয়ে নহওক আমি আধিপত্য তিনি প্ৰকাৰৰ এক্সাম্পল আমি আলোচনা কৰিছোঁ ভিডিঅ' যোগেও পাইছোঁ আমি এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম এইটো হৈছে আমেৰিকাৰ আধিপত্যৰ প্ৰতিবন্ধকতা কনষ্ট্ৰেইণ্টছ অফ আমেৰিকান পাৱাৰ গতিকে আমেৰিকাৰ আধিপত্যত কি কি বাধা আছে গতিকে ইতিমধ্যে আমি আলোচনা কৰিছোঁ যিটো আমেৰিকাৰ আধিপত্যত বৰ্তমান বিভিন্ন ধৰণে বাধাগ্ৰস্ত হৈছে গতিকে এই প্ৰতিবন্ধকতাৰ মূল কিছুমান কাৰক আছে গতিকে নাম্বাৰ 1 সমাজৰ খোলা প্ৰকৃতি অপেন নেচাৰ অফ আমেৰিকান ছ'চাইটি গতিকে ইতিমধ্যে পাইছোঁ যিহেতু আমেৰিকান যিটো ছ'চাইটি এইটো খোলা প্ৰকৃতিৰ গতিকে আমেৰিকাৰ সমাজৰ গাঁথনি সম্পূৰ্ণৰূপে মুক্ত হ'বৰ বাবে জনগণে চৰকাৰৰ সিদ্ধান্তক মুকলিভাৱে সমালোচনা কৰিব পাৰে গতিকে আমেৰিকাৰ যিহেতু সমাজ ছ'চাইটি অপেন বুলি কোৱা হৈছে অপেন নেচাৰ অফ আমেৰিকান ছ'চাইটি গতিকে আমেৰিকাৰ জনসাধাৰণে বা আমেৰিকাৰ জনসমাজক সমাজৰ যিটো গাঁথনি আছে সেই সমাজৰ গাঁথনিৰ জৰিয়তে জনসাধাৰণে চৰকাৰক মুক্তভাৱে সমালোচনা কৰিব পাৰে আৰু যিকোনো কামত বাধা আৰোপ কৰিব পাৰে যেনেকুৱা সামৰিক অভিযান বা অন্যান্য ক্ষেত্ৰত বাধা আৰোপ কৰিব পাৰে গতিকে এইটো আমেৰিকাৰ এটা মূল প্ৰতিবন্ধকতা বা বাধা বুলি আমি ক'ব পাৰোঁ দ্বিতীয়টো হৈছে আমেৰিকাৰ আন এটা বাধা হৈছে বা প্ৰতিবন্ধকতা হৈছে সাংবিধানিক গাঁথনিৰ বাধা কনষ্টিটিউচনেল ষ্ট্ৰাকচাৰ অৰ্থাৎ কনষ্ট্ৰেইণ্টছ অফ কনষ্টিটিউচনেল ষ্ট্ৰাকচাৰ গতিকে সাংবিধানিকভাৱেও যিটো গাঁথনি আছে সাংবিধানিক যিটো গাঁথনি আছে আমেৰিকাৰ যিটো আমি জানো আমেৰিকাৰ সংবিধান এখন পৃথিৱীৰ ভিতৰতে আটাইতকৈ চুটি সংবিধান আৰু তাত সাংবিধানিকভাৱে কিছুমান বাধা কনষ্টিটিউচনত আছে যি চৰকাৰে সেই সংবিধানখনৰ গাঁথনি কেতিয়াও ভংগ কৰিব নোৱাৰে ইয়াতে গতিকে ইয়াতে কোৱা হৈছে যে আমেৰিকাৰ শাসন ব্যৱস্থা ক্ষমতা বিভাজন নীতিৰ ওপৰত প্ৰতিষ্ঠিত আৰু সেই চৰকাৰৰ তিনিটা বিভাগ আছে বিধানমণ্ডল কাৰ্যপালিকা আৰু ন্যায়পালিকা গতিকে সেয়েহে এই তিনিওটা বিভাগে চৰকাৰৰ অনমনীয় আৰু অপৰিসীম সামাজিক ক্ষমতাত প্ৰয়োগত বাধা আৰোপ কৰিব পাৰে গতিকে এই চৰকাৰৰ তিনিটা বিভাগ আমি ইতিমধ্যে পাইছোঁ গতিকে বিধানমণ্ডলেই হওক কাৰ্যপালিকাই হওক বা ন্যায়পালিকাই হওক গতিকে স্বতন্ত্ৰ তিনিটা বিভাগ আমেৰিকাত আছে এই তিনিওটা বিভাগে নিজৰ ইচ্ছামতে কাম কৰিব পাৰে যদিও গতিকে এইটো বিভাগে এইটো বিভাগক কেতিয়াও উপেক্ষা কৰিব নোৱাৰে গতিকে এনেকুৱা ক্ষেত্ৰত সাংবিধানিকভাৱে আমেৰিকাত বাধা আছে যাৰ কাৰণে আমেৰিকাই যিকোনো সিদ্ধান্ত ল'বৰ কাৰণে বিধানমণ্ডল কাৰ্যপালিকা আৰু ন্যায়পালিকাৰ জৰিয়তে চৰকাৰৰ অনমনীয় বা অপৰিসীম সামৰিক ক্ষমতাক তেওঁলোকে বাধা দিব পাৰে তৃতীয়তে আছে জনমত তথা সংবাদ মাধ্যমৰ বাধা পাব্লিক অপিনিয়ন অৰ মাছ মিডিয়াছ কনষ্ট্ৰেইণ্টছ গতিকে জনমত আৰু সংবাদ মাধ্যমেও আমেৰিকাৰ প্ৰতিবন্ধকতাত বা আমেৰিকা যুক্তৰাষ্ট্ৰৰ বা সংবাদ মাধ্যমবোৰে বিশেষকৈ চৰকাৰৰ সন্দেহজনক সিদ্ধান্তসমূহৰ বিৰুদ্ধে জনমত গঠন কৰি চৰকাৰক নিয়ন্ত্ৰিত কৰিব পাৰে গতিকে আমি ইতিমধ্যে পাইছোঁ গতিকে আমেৰিকাৰ যি জনমত শক্তিশালী জনমত আছে তেওঁলোকৰ সংবাদ মাধ্যম আছে গতিকে তেওঁলোকৰ সংবাদ মাধ্যম বা পাব্লিক অপিনিয়ন বা মাছ মিডিয়াছ তেওঁলোকক হৈ মই কি কৰি কৰিব পাৰে যে চৰকাৰক সমালোচনা কৰিব পাৰে যুক্তৰাষ্ট্ৰবাদৰ যিবিলাক সন্দেহজনক সিদ্ধান্ত তাৰ বিপৰীতে তেওঁলোকে জনমত গঠন কৰিব পাৰে ইয়াৰ জৰিয়তে তেওঁলোকে চৰকাৰক নিয়ন্ত্ৰিত কৰিব পাৰে গতিকে এইটো আমেৰিকা এটা ইম্পৰ্টেণ্ট চেলেঞ্জ বা কনষ্ট্ৰেইণ্টছ বুলি কোৱা হয় নেক্সট 4 নম্বৰটো বাধা আছে আমেৰিকাৰ বা প্ৰতিবন্ধকতা হৈছে উত্তৰ আটলাণ্টিক চুক্তি সংগঠন যিটো আমি নাটোৰ বিষয়ে পাইছোঁ নৰ্থ আটলাণ্টিক ট্ৰেড অৰ্গেনাইজেশ্যন বা উত্তৰ আটলাণ্টিক চুক্তি সংগঠন যিটো 1949 চনৰ 4 এপ্ৰিল তাৰিখে এইটো চুক্তি হৈছিলে এই চুক্তিখন আমি সামৰিক চুক্তি বুলি কওঁ এই চুক্তিৰ লগত আমেৰিকাই 12খন ৰাষ্ট্ৰৰ সৈতে ঐক্যবদ্ধ হৈ আছে আৰম্ভণিৰ পৰাই গতিকে ইয়াত সদস্য ৰাষ্ট্ৰৰ সংখ্যা বৰ্তমান বৃদ্ধি পাইছে গতিকে এই সংগঠনে আমেৰিকাৰ কিছুমান নৰম হৈ ক্ষমতা প্ৰয়োগৰ বাবে আবেদন জনাইছে গতিকে ইতিমধ্যে এই যি নাটো সামৰিক চুক্তি আছে এই চুক্তিখনক কেতিয়াও আমেৰিকাৰ চৰকাৰে উপেক্ষা কৰিব নোৱাৰে কাৰণ আমেৰিকাই সেই 1949ৰ পৰা টিল ডেট এতিয়ালৈকে
বিভিন্ন রাষ্ট্রক এটি উপেক্ষা করে তেওঁলোকে যিকোনো সিদ্ধান্ত লব নোৱাৰে। কারণ তেওঁলোকে বাকি সেই রাষ্ট্রসমূহৰ লগত ঐক্যবদ্ধ হৈ তেওঁলোকে নরমভাৱেহে ক্ষমতা প্রয়োগ কৰিব পাৰে। কাৰণ সেই ৰাষ্ট্ৰবিলাকে আমেৰিকাক ইতিমধ্যে নরম ক্ষমতা প্রয়োগ করেহে আবেদন জনাইছে যে নরম ক্ষমতা প্রয়োগ করব পাৰিব, অন্যথা নিজের সিদ্ধান্ত গ্রহণ করার ক্ষেত্রে কিছু বাধা আহিব পাৰে। এই ধরনের আমি দেখবলে পাইছো যে আমেরিকার আধিপত্যের কিছু চ্যালেঞ্জ আছে, কনস্ট্রেন্টস আছে বা প্রতিবন্ধকতা আছে আমি দেখবলে পাইছো। এটা ইম্পর্টেন্ট কোয়েশ্চন, এটা তোমালোকৰ এক্সামত আহে, গতি তোমালোকে নিশ্চয় মনোযোগেৰে শুনিছা আর ভালদরে বুঝি লবা। গতি আমি নেক্সট আর একটা কোয়েশ্চন আমি পড়িম, এটা তোমালোকে অকমান ভালদরে লিখি লবা। থ্যাংক ইউ।